সর্বানন্দ সোণোৱাল সদৌসম ছাত্র সন্থাত থাকুতো একেলগে আছো, আমার জ্যেষ্ঠ আছিল, কিন্তু এতিয়া তেওঁৰ আদর্শ বেলেগ আৰু মোৰ আদর্শ বেলেগ। তেখেতে এবার নির্বাচনত পরাজিত হলেও তেওঁ রাজ্যসভাত থাকিবই, গতিকে এবার কৈছো যে অন্তত মই লোকসভালে যাওঁ। তেওঁতো জাতির সংকটের সময় মনে মনে থাকে, কৈছে যে আপুনি তো মনে মনে থাকে, নিমাতৃকন্যা হয়ে আপুনি নেতা হয়ে থাকুক, ডাঙৰ কথা নহয়, মোক যাবলৈ দিয়ক লোকসভার মজিয়াত, মই দেখুৱাই দিম যে অসমতো যুঁজাৰু মানুহ আছে, অসমতো সিংহ পুরুষ আছে। আজি প্রথমবার কারণে আপোনালোকে ডিব্ৰুগড় লোকসভা দুই গৰ প্ৰাৰ্থীকে দেখিবলৈ পাইছো, কি কব? হয় হয়, এই ঐতিহাসিক থানখনত আমি হালধিবাৰী থানত আক্ষৰিত ল'বলৈ মই আহিছিলোঁ, আৰু আমি সকলোৱে জানো যে এখন আহোম ৰাজশাসনৰ সময়ত প্ৰতিষ্ঠা কৰা এখন থান, ইয়াৰ এটা ঐতিহ্য জড়িত হৈ আছে, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহে নিজৰ পৰিয়ালৰ ভালৰ কাৰণে বা সমাজৰ ভালৰ কাৰণে, আৰু আমিও এই পবিত্ৰ থানত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ ভৱিষ্যত যাতে ভাল হয়, অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষাভাষী ধৰ্মাৱলম্বী লোকৰ যিখন সমাজ, এইখন সমাজত যাতে সমন্বয়, আমাৰ এইটো যিটো আতাম সাতামপুৰুষীয় ঐক্য সমন্বয়ৰ যিটো বৰ ভেটি, সেইটো পুনৰ যাতে শক্তিশালী আৰু সুদৃঢ় হৈ থাকে। সমাজ জীৱনত সাম্প্ৰতিক সময়ত যিবোৰ সৃষ্টি হোৱা সংকট, জাতীয় সংকট, এইবোৰ যাতে নাইকিয়া হয়, বিভিন্ন ধৰণৰ সাংস্কৃতিক আগ্ৰাসন, আধ্যাত্মিক আগ্ৰাসন, আমাৰ কৃষ্টি সংস্কৃতিৰ ওপৰত বিভিন্ন ধৰণৰ আক্ৰমণ চলিছে, গতিকে তেনেকুৱা এটা সময়ত আমি সমাজ জীৱনৰ পৰা সাম্প্ৰদায়িকতা, ঘৃণা, মানুহৰ মাজত সংকীৰ্ণতা, বিভাজন, এইবোৰ নাইকিয়া কৰি এখন সুন্দৰ অসমীয়া সমাজ গঢ়িব লাগিব, সকলো মানুহৰ মাজত সমন্বয় সৃষ্টি কৰিব লাগিব। গতিকে আজি ভগৱানৰ চৰণত শত কোটি প্ৰণিপাত জনাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ জাতীয় জীৱনৰ ভাল হয়, আমাৰ সকলোৰে যাতে ভাল হয়, আমি যাতে সমন্বয়ৰে প্ৰেম ভাতৃত্ববোধ একতা এনাজৰিৰে যাতে আমি সকলোৱে আগবাঢ়ি যাব পাৰোঁ, আমাৰ আৰু অসমখনক পৃথিৱীৰ বুকুত এখন শক্তিশালী ৰাজ্য, অসমীয়া মহাজাতি সত্তাক এটা অতি শক্তিশালী জাতি সত্তা হিচাপে যাতে আমি সকলোৱে প্ৰতিষ্ঠা কৰিব পাৰোঁ। সৰ্বানন্দ সোণোৱাল সদৌসম ছাত্ৰ সন্থাত থাকোঁতেও একেলগে আছো, আমাৰ জ্যেষ্ঠ আছিল, কিন্তু এতিয়া তেওঁৰ আদৰ্শ বেলেগ আৰু মোৰো আদৰ্শ বেলেগ। তেওঁ জাতিৰ পক্ষত নাই, গা আন্দোলনৰ সময়ত ওলাইছিল, মই জাতিৰ পক্ষত আছোঁ, গতিকে ৰাইজৰ বিচাৰ ৰাইজে কৰিব, গতিকে এই থানৰ পবিত্ৰ ক্ষণত মই নিৰ্বাচনী কোনো বিষয় ক'ব খোজা নাই, প্ৰচাৰো কৰিব খোজা নাই, কিন্তু এইটো কথা ক'ব খুজিছোঁ যে জাতিৰ সংকটৰ সময়ত তেওঁ জাতিৰ লগত নাই, কিন্তু মই আছোঁ আৰু সদায় থাকিম, আজীৱন থাকিম, মোৰ যি আদৰ্শ পৰিহাৰ নকৰোঁ, আদৰ্শ সলনি কৰি নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেতিয়াও কোনো কাৰণতে আগ নেবাঢ়ো। অসমৰ ৰাইজক এইবোৰ বহুবাৰ কথা দিছোঁ আৰু আজিও পবিত্ৰ এই থানখনৰ সন্মুখত থিয় হৈ পুনৰ কৈছোঁ যে জাতিটোক যি কথা দিলোঁ, যি বচন দিলোঁ, ই প্ৰাণ গ'লেও বচন নাযায়, জাতিৰ সংকটৰ ক্ষণত জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ যুঁজৰ কাৰণে সংগ্ৰামৰ কাৰণে মই সদায় সাজু আছোঁ। মই কৈছোঁ যে তেখেতক কৈছোঁ যে তেখেতে যিহেতু আৰু দুটা বছৰ আছেই, তেখেতে এবাৰ নিৰ্বাচনত পৰাজিত হলেও তেওঁ ৰাজ্যসভাত থাকিবই, গতিকে এইবাৰ কৈছোঁ যে অন্তত মই লোকসভালৈ যাওঁ। তেওঁতো জাতিৰ সংকটৰ সময়ত মনে মনে থাকে, কৈছোঁ যে আপুনিতো মনে মনে থাকে, নিমাতৃকন্যা হয়ে আপুনি নেতা হৈ থাকক, ডাঙৰ কথা নহয়, মোক যাবলৈ দিয়ক লোকসভাৰ মজিয়াত, মই দেখুৱাই দিম যে অসমতো যুঁজাৰু মানুহ আছে, অসমতো সিংহ পুৰুষ আছে, এইটো লোকসভাৰ মজিয়াত মই দেখুৱাই দিম। সেইকাৰণে শুভেচ্ছা দিছে, আপোনালোককো কৈছে শুভেচ্ছা দিয়া।